কৈছে আরে শগুন মাইছে হ্যালো ফ্রেন্ডস ওয়েলকাম ব্যাক টু মাই চ্যানেল বৰুৱাইন মই আজি উপস্থিত হৈছো হি ডিব্ৰুগড় জিলাৰ লৰুৱা মৌজাৰ কলাখোৱাত অৱস্থিত ৰাইডঙিয়া দলৰ প্ৰাংগণত আৰু মোৰ যিটো প্ৰথম এপিছড প্ৰথম ব্লগটোত মই আপোনালোকক দেখুৱাইছিলোঁ যে মৰাণ মহাবিদ্যালয়ৰ জিঅ'গ্ৰাফাৰ্ছ এনক্লেভ এলুমিনি এছ'চিয়েশ্যনৰ উদ্যোগত বন বিভাগ খোৱাং মৰাণ চাহ কৰ্মচাৰী সংঘ আৰু সমূহ কলাখোৱাবাসী ৰাইজৰ উদ্যোগত আজি এই দলৰ প্ৰাংগণতে বৃহৎ বৃক্ষৰোপণৰ কাৰ্যসূচী সমাপন হ'বলৈ গৈ আছে মই প্ৰথম এপিছডটোত বহুখিনি তথ্য দেখুৱাইছিলোঁ আৰু এতিয়া মই দ্বিতীয় এপিছডটো আৰম্ভ কৰিবলৈ লৈছোঁ আৰু যিসকলে আজি মোৰ চেনেলটোত প্ৰথম আহিছে তেওঁলোকে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব আৰু নিজৰ বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰিব আৰু লগতে এটা অনুৰোধ জনাইছোঁ যে ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাই থাকিব আৰু আহক মই এতিয়া ইয়াৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আমাৰ সৌভাগ্য হ'ল ইয়াত লগ পোৱাৰ খোৱাং মানে যিটো বন বিভাগ আঞ্চলিক বন বিভাগৰ যিজন বন বিষয়া কৃষ্ণ হানছে ডাঙৰীয়া আৰু যিহেতু তেখেতেও এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ আহিছিল আৰু বন বিভাগৰ সৈতে ইয়াত জড়িত হয়নে বাৰু জড়িত আছে গতিকে এই সম্পৰ্কত মই ছাৰৰ পৰা এটা আজিৰ দিনটো তাৎপৰ্যপূৰ্ণ এটা মন্তব্য বিচাৰিছোঁ আৰু যিহেতু আমাৰ প্ৰকৃতি সুৰক্ষাৰ কাৰণে সমগ্ৰ বিশ্বতে আজিৰ দিনটো উদযাপন কৰা হৈছে বিশ্ব পৰিৱেশ দিৱস হিচাপে কওকচোন ছাৰ নমস্কাৰ পোনপ্ৰথমে আপোনাৰ চেনেললৈ মোৰ মানে নমস্কাৰ দিছোঁ আজি বিশ্ব পৰিৱেশ দিৱস আৰু এই পৰিৱেশ দিৱসৰ দিনা আমি মানে গছপুলি ৰোৱাৰ কাৰ্যসূচী গ্ৰহণ কৰোঁ এইটো আজি নহয় পূৰ্বপুৰুষৰ পৰা আমাৰ ডিপাৰ্টমেণ্ট হৈ এনেকুৱা চলি আছে যোৱা বছৰো আমি কৰিছোঁ সেইটো বিষয়ে আমি ইন কলাবৰেশ্যন উইথ আমাৰ মৰাণ মহাবিদ্যালয়ৰ জিঅ'গ্ৰাফাৰ এনক্লেভছ এছ'চিয়েশ্যন সিহঁতৰ লগত যোগাযোগ কৰিলোঁ যোগাযোগ কৰাৰ পাছত আজিৰ দিনটোত আমি বস্তুটো কামটো কৰাৰ কাৰণে আমি ডিচিশ্যনটো লোৱা হৈছিলে আৰু এসপ্তাহমানৰ আগৰ পৰাই তো সেই দিনটোত আজি আমি গছপুলি ৰোপণ কৰা কাৰ্যসূচীটো আৰম্ভ কৰিম আৰু এতিয়া তো ভাল কাম মানে খালি আমি কৰিছোঁ বুলি সেইটো কথা নহয় আৰু প্ৰত্যেক মানে অসমৰ যিমান ৰাইজেও এনেকুৱাকৈ গছপুলি ৰোপণ কৰি থাকিলে ভাল হয় আৰু খালি মানে যে 5 জুনত যে ৰুব সেইটো কথা নহয় আৰু যিকোনো সময়তে যিকোনো ৰাইজে মানে খালি আমি ৰুইছোঁ সেইটো কথা নহয় আৰু ৰাইজে মানে যিকোনো সময়তে গছপুলিটো ৰুই দিব লাগে আৰু যাতে ভৱিষ্যতে আমাৰ প্ৰজন্মবোৰ বা পৰিৱেশটো যাতে ভাৰসাম্যটো ৰক্ষা হয় আৰু সেই কথাটো আৰু যাতে ভৱিষ্যতে অক্সিজেনৰ কাৰণে আমি মানে যুদ্ধ কৰিবলগীয়া নহয় আৰু সেই কথাটো আৰু কিন্তু দেখিছোঁ আজিকালি ৰাইজে বহুত সজাগতা হৈছে সচেতন হৈছে পৰিৱেশৰ ওপৰত সেইটো এটা মানে ভাল মানে আমাৰ কিবা এটা আৰু ভাল কথা আৰু সেইবোৰ যে ৰাইজে বহুত সজাগতা হৈছে যে পৰিৱেশৰ ওপৰত আৰু এনেকুৱা সজাগতা হৈ তাৰ লগতে যে কামটো যে আগবঢ়াই যাব বুলি মোৰ মানে আশাবাদী আৰু ধন্যবাদ ছাৰ ধন্যবাদ খুব ভাল কথা কেইটামান ক'লে আপুনি আৰু এতিয়া আমি প্ৰকৃতি সুৰক্ষাৰ কাৰণে সকলো সজাগ হ'বই লাগিব ধন্যবাদ আৰু মই এটা কথা ক'ব বিচাৰিছোঁ মানুহে যে কাৰোবাৰ মানে কিবা এটা প্ৰগ্ৰাম কিবা মানে গিফ্ট দিয়া বা বাৰ্থডে কিবা বাৰ্থডেত গিফ্ট দিয়া সেইটোত মই মানে আশা ৰাখিছোঁ ৰাইজে যদি বাৰ্থডেত গিফ্ট দিয়াতকৈ গছপুলি মানে গছপুলি গিফ্ট দি বাৰ্থডেৰ দিনাই যাতে গছপুলিটো ৰুই গোটেই জীৱনলৈকে তেতিয়া চাই থাকিব পাৰিব আৰু প্ৰগ্ৰেছটো গছপুলি কিমান ডাঙৰ হ'ল যে 1 বছৰত সেই গছটো ইমান ডাঙৰ হ'ল তো মানুহজনৰ লগতে বাৰ্থডে বয়ৰ লগতে বা বাৰ্থডে গালৰ লগতে একেলগে গৈ থাকিব ধন্যবাদ ধন্যবাদ ভাল কথা কেইটামান ক'লে থেংক ইউ ধন্যবাদ আৰু খন্তেক সময়ৰ পাছতে বৃক্ষৰোপণৰ কাৰ্যসূচী সমাপন হ'ব মৰাণ মহাবিদ্যালয়ৰ জিঅ'গ্ৰাফাৰ্ছ এনক্লেভ এলুমিনি এছ'চিয়েশ্যনৰ উদ্যোগত আজি যি কাৰ্যসূচী সমাপন হ'বলৈ গৈ আছে আৰু ইয়াত বিশেষভাৱে সহযোগ কৰিছে কলাখোৱাবাসী ৰাইজ ৰেজাই লেজাই কলাখোৱাবাসী ৰাইজ মৰাণ চাহ কৰ্মচাৰী সংঘৰ মৰাণ শাখাৰ বিষয়ববীয়াসকল আৰু খোৱাং আঞ্চলিক বন বিভাগ ইয়াত জড়িত হৈ পৰিছে আৰু খন্তেক সময়ৰ পাছতে এই কাৰ্যসূচী সমাপন হ'ব আহক মই এই কাৰ্যসূচীৰ মাজলৈ আপোনালোকক লৈ যাওঁ কিন্তু এইখিনিতে এটা কথা মন কৰিব লাগিব যে আমি গছপুলি অকল ৰোপণ কৰিলেই নহ'ব গছপুলি যদি আমি উচিত সময়ত সঠিকভাৱে যদি তাক লালন পালন নকৰোঁ তেতিয়াহ'লে কিন্তু আজিৰ দৰে এই বিশ্ব পৰিৱেশ দিৱস উদযাপন কৰাৰ কোনো সাৰ্থকতা নাথাকিব আৰু গছপুলি আমি যেনেকৈ ৰোপণ কৰোঁ ঠিক তেনেকৈ আমি যদি প্ৰত্যেকেই দায়িত্ব লওঁ লালন পালন কৰা নিশ্চয় এখন সৰ্বাংগ সুন্দৰ পৃথিৱী গঢ়ি উঠিব আৰু মই আশা ৰাখিছোঁ
লেজাই কলাখোৱাবাসী ৰাইজে আজি এই ৰাইডঙীয়া দলৰ প্ৰাংগণত যি বৃক্ষৰোপণ কাৰ্যসূচী সমাপন হৈছে তেওঁলোকে নিশ্চয় গছপুলি লালন পালনৰ ক্ষেত্ৰতে নহয় এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশ গঢ়ি তোলাৰ ক্ষেত্ৰত তেওঁলোকে ইয়াত আগভাগ ল'ব। আহক এতিয়া আমি পাছৰ যিখিনি কথা সেই কথাখিনিৰ মাজলৈ আপোনালোকক লৈ যাওঁ। মই ইতিমধ্যে আপোনালোকক কৈছিলোঁ যে মৰাণ মহাবিদ্যালয়ৰ জিঅ'গ্ৰাফাৰ্ছ এনক্লেভ এলুমিনি এছ'চিয়েশ্যনৰ উদ্যোগত এই যি কাৰ্যসূচী সম্পন্ন হৈছে আৰু ইয়াত সহযোগ কৰিছে সেই মৰাণ চাহ কৰ্মচাৰী সংঘৰ বিষয়ববীয়াসকলে। আৰু মই এতিয়া আপোনালোকক এই চাহ কৰ্মচাৰী সংঘৰ মৰাণ শাখাৰ যিসকল বিষয়ববীয়া তেওঁলোকৰ লগত পৰিচয় কৰাই দিছোঁ আৰু দুই এটা বক্তব্য তেওঁলোকৰ মুখেদি আপোনালোকক শুনোৱাই লৈছোঁ। আৰু হাতে হাতে গছপুলি লৈ আপোনালোকে দেখিছে এইসকল মৰাণ চাহ কৰ্মচাৰী সংঘৰ কৰ্মচাৰী আৰু প্ৰায়কেইজনে চিনাকি। তথাপি মই পুনৰ আনুষ্ঠানিকতা ৰক্ষা কৰি সুধিছোঁ আৰু ৰেৱকাইদেউ আপোনাৰ পৰা নামটো কওক। ৰেৱ ফুকন, মই অসম চাহ কৰ্মচাৰীগৰ মৰাণ শাখাৰ সভাপতি। দাদাৰ নামটো শ্ৰী শ্ৰী কুমাৰ সিং, মই মৰাণ অসম চাহ কৰ্মচাৰী সংঘৰ উপসভাপতি। নমস্কাৰ, মোৰ নাম মোহিনী মোহন লিগিৰা, অসম চাহ কৰ্মচাৰী সংঘ মৰাণ শাখাৰ মই সম্পাদক অনুষ্ঠানটো। নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰদীপ কুমাৰ বৰুৱা, মৰাণ চাহ কৰ্মচাৰী সংঘ কোষাধ্যক্ষ। নমস্কাৰ, মোৰ নাম খগেন মোহন, মই এই মৰাণ শাখাৰ অন্তৰ্গত চেপন চাহ বাগিচাৰ কৰ্মচাৰী। ধন্যবাদ ধন্যবাদ। আৰু এতিয়া মই এই সম্পৰ্কত মৰাণ চাহ কৰ্মচাৰী সংঘৰ সম্পাদক ডাঙৰীয়া আমাৰ মাজত আছে মোহিনী মোহন লিগিৰা, আৰু তেখেতে এই সম্পৰ্কত আজি যিটো কাৰ্যসূচী সম্পৰ্কত তেখেতে এটা বক্তব্য আগবঢ়াব, মই আপোনালোকৰ লগত আপোনালোকৰ আগত দেখুৱাই লৈছোঁ। আজি বিশ্ব পৰিৱেশ দিৱস। আচলতে এই বিশ্ব পৰিৱেশ আমি যদি পৃথিৱীখনক সুন্দৰ কৰি জীয়াই ৰাখিব নোৱাৰোঁ, আহিবলগীয়া দিনবিলাকত পৰিৱেশ প্ৰদূষণেৰে যিটো এটা পৰিৱেশৰ সৃষ্টি কৰিছে, মানুহ জীয়াই থকাটোৱে টান হ'ব। আজি বিশ্ব পৰিৱেশ দিৱসৰ লগত সংগতি ৰাখি মৰাণ কলেজৰ প্ৰাক্তন বৰ্তমান সকলোৱে যিটো জিঅ'গ্ৰাফিক এনক্লেভ এলুমিনি এছ'চিয়েশ্যনৰ সহযোগত আমিও সহযোগ কৰিছোঁ, তাত অসম চাহ কৰ্মচাৰী সংঘ মৰাণ শাখা, লগতে আজি কলাখোৱাবাসী ৰাইডঙীয়া দলৰ স্থানীয় ৰাইজৰ সহযোগত এই ৰাইডঙীয়া দলৰ প্ৰাংগণত আজি যি বৃহৎ কাৰ্যসূচী লৈছোঁ, আমি আহিবলগীয়া দিনত ভাবোঁ যে আমি কেৱল গছজোপা ৰুইয়ে আমি যাতে আমাৰ কামখিনি সামৰিব নালাগে। আমাৰ প্ৰথম উদ্দেশ্য হ'ব লাগিব আমি যিমানখিনি গছ ৰুইছোঁ 100% নহ'লেও আমি যাতে জীয়াই ৰখাৰ এটা ভৱিষ্যত আমি ইয়াত যিটো প্ৰতিপালন কৰাৰ ব্যৱস্থা, সেই প্ৰতিপালনটো কৰিলেহে কিন্তু আমাৰ এই আজি কৰ্মফাকি আমি ভাবোঁ যে সাৰ্থক হ'ব বুলি ভাবিছোঁ। যে আমি পৃথিৱীখনক আমি যদি সেউজীয়া কৰোঁ, মনবিলাক সেউজীয়া হ'ব, আৰু মনবিলাক সেউজীয়া হোৱাৰ লগে লগে আমাৰ মানসিক উৎকৰ্ষ সাধনত আমি যাতে বেয়া কাম এটা কৰিবলৈ কিন্তু কোনো মানুহ আগবাঢ়ি নাহিব। গতিকে আমি ভাবোঁ যে অসম চাহ কৰ্মচাৰী সংঘৰ লগতে মৰাণ কলেজৰ জিঅ'গ্ৰাফাৰ্ছ এলুমিনি এছ'চিয়েশ্যন এনক্লেভ এলুমিনি এছ'চিয়েশ্যনৰ সহযোগত এই কাৰ্যসূচী কেৱল যে আজিয়েই নহয়, আমি যি ঠাইত য'ত আমি কৰিব লাগে পৰিৱেশ আমি প্ৰদূষিতৰ পৰা ৰক্ষা কৰিবৰ কাৰণে আমি সদায় সহযোগ কৰি যাম। আজিৰ অনুষ্ঠানটোলৈ আমি আমাৰ ফালৰ পৰা আপোনালোকক সহযোগ কৰাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ। আপুনি খুব গুৰুত্বপূৰ্ণ কথা কেইটামান ক'লে যে গছপুলি ৰোপণৰ ক্ষেত্ৰত, আৰু মোৰ ভাল লাগিল যে এতিয়া আমাৰ এতিয়া কথা হ'ল কি গছপুলিটো আমি ৰোপণ কৰোঁ কিন্তু তাৰ পাছত তাক প্ৰতিপালন কৰি যিটো মানে আমি ডাঙৰ দীঘল কৰিব লাগিব সেইটো ওপৰত বিশেষভাৱে গুৰুত্ব দিব লাগিব। সেইখিনি আপোনাৰ বক্তব্য প্ৰকাশ পাইছে। আৰু মই এইখিনিতে এটা কথা এইখিনি সুধি দিওঁ যে কি গছপুলি লগাইছে ৰুইছে আপোনালোকে? আচলতে ইয়াত আমি প্ৰথম কথা হ'ল সৌন্দৰ্য বৰ্ধনৰ কাৰণে কিছুমান গছ আছে, যেনেকৈ বকুলজোপা, আজি কিছু ফল মূলৰ গছ, আজি অধিকসংখ্যক ফল মূলৰ গছেই আছে ইয়াত। আমি ফল মূলৰ গছখিনি আমাৰ প্ৰথম কথা হ'ল আমি নাৰিকলৰ এটা হেৰি দিছোঁ ইয়াত, তাৰপৰা তাৰ শিলিখা আছে, আপোনাৰ আমলখি আছে, জলফাই আছে, কিন্তু তাৰ লগে লগে আমি বকুলজোপা ৰাখিছোঁ আজি সৌন্দৰ্য বৰ্ধন, আজি কৃষ্ণচূড়া। আপুনি যদি চাই অসমৰ সামগ্ৰিক পৰিৱেশ, এটা যিটো প্ৰাকৃতিক ক্ষেত্ৰত চহকী এখন ৰাজ্য, যোৱা সৌ সিদিনা দেখিছোঁ যেতিয়া কাজিৰঙাৰ মাজেৰে গৈছোঁ, ইমান সুন্দৰ এটা পৰিৱেশ, কৃষ্ণচূড়া, ৰাধাচূড়া আৰু এজাৰ ফুলৰ মাজত যদি থাকে নহয় এনেকুৱা ভাল লাগে, গোটেই পৰিৱেশবিলাক সেইটো এটা খুব ভাল লাগে, মন ভাল লগা এটা পৰিৱেশ। আমি সেইকাৰণে গোটেই প্ৰায় প্ৰতিটো গছেই আমি প্ৰতিটো গছেই আমি লৈছোঁ আজি এই পৰিৱেশ। ধন্যবাদ ধন্যবাদ আপোনালোকৰ এই যি শুভ কাম কৰিছে তাৰ কাৰণে মই মোৰ ফালৰ পৰা আপোনালোকলৈ শুভেচ্ছা জনালোঁ, আৰু আপোনালোকৰ এই কাম যাতে সফল হওক আৰু আপোনালোকৰ আদৰ্শই এনেকুৱা এটা পৰ্যায় পাওঁগৈ যাতে সমাজৰ আমাৰ গাঁওখনৰ বা আমাৰ চুবুৰীটোৰ প্ৰতিজন মানুহে যাতে এনেকুৱা এটা মানসিকতা লৈ আমাৰ
প্ৰকৃতিখন সুৰক্ষাৰ ক্ষেত্ৰত যাতে তেওঁলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি আচলতে কৈছোঁ যে মন সুন্দৰ হ'ব কেতিয়া হয়, যেতিয়া পৰিৱেশ সুন্দৰ হ'ব, গতিকে পৰিৱেশ সুন্দৰে মন সুন্দৰ কৰিব, মন সুন্দৰ লাগে সমাজখন সুস্থতাৰ এটা দিশলৈ আগবাঢ়িব। ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি অসম চাহ কৰ্মচাৰী সংঘ মৰাণ শাখা। মই এতিয়া আপোনালোকক ইয়াত সমবেত হোৱা যিসকল ছাত্ৰ ছাত্ৰী অৰ্থাৎ শিশুসকলৰ কিছু কথা আপোনালোকে ইয়াতে মই দেখুৱাই ল'ব বিচাৰিছোঁ। ধুনীয়া ধুনীয়া লগ এটা ইয়াত আছে দেই, ভাল লাগিছে ভাল লাগিছে ভাল লাগিছে। কি কৈছে কি কৈছে, আৰে আচ্ছা বুজিছে চকুত অ নামকেইটা কোৱা নামকেইটা কোৱা। নমস্কাৰ, ধুনীয়া ধুনীয়া ছোৱালীকেইজনী আহিছে ইয়ালৈ, ভাল ভাল ছোৱালীকেইজনী। আচ্ছা কি আঁকিবা আজি, এইটো কোৱা, চিত্ৰাংকন ক'ত পঢ়িছা তোমালোকে? কলাকুৱা চাৰিআলি এম ভি স্কুল, ঠিক আছে ঠিক আছে। আৰু এই ছাত্ৰ ছাত্ৰীসকল আহিছে ইয়াৰ কাষতে থকা মিৰিপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হ'ব লগা অৰ্থাৎ আজিৰ দিনটোৰ উপলক্ষে অনুষ্ঠিত হ'ব লগা চিত্ৰাংকন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবৰ বাবে আৰু লগতে তেওঁলোকে গছপুলিও ৰোপণ কৰিব। আৰু এইখিনিতে এই শিশুসকলৰ দৰে পবিত্ৰ অন্তৰৰ আমি যদি এখন শুদ্ধ পৃথিৱী পাব বিচাৰোঁ, তেতিয়াহ'লে আমাৰ প্ৰাকৃতিক পৰিৱেশ যদি শুদ্ধ কৰি ৰাখিব বিচাৰোঁ, পবিত্ৰ কৰি ৰাখিব বিচাৰোঁ, গছপুলি ৰোপণৰ বাহিৰে আৰু মোৰ বেলেগ বিকল্প নাই। আৰু এই শিশুসকল ঠিক যেনেকৈ এটা শুদ্ধ অন্তৰ তেওঁলোকে নিষ্পাপভাৱে আজি গোটেই কামখিনি কৰিবলৈ ইয়াত আহি আছে। আৰু প্ৰকৃতিখনক যদি আমি প্ৰকৃতাৰ্থত নিষ্পাপ ৰূপত পাবলৈ হয়, গছপুলিয়ে হৈছে একমাত্ৰ উপায়, য'ত গ্ল'বেল ৱাৰ্মিঙৰ দৰে সমস্যাবিলাক আঁতৰিব, মৰুকৰণৰ দৰে সমস্যাবিলাক আঁতৰিব আৰু জীৱকুল বসবাস কৰিবৰ কাৰণে এটা উপযুক্ত পৰিৱেশ গঢ়ি উঠিব। আৰু এতিয়া মই ইয়াৰ কাষৰ মিৰিপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ আপোনালোকক লৈ গৈছোঁ। ইয়াতে নূৰ জামাল ছাৰ আৰু তেখেত চেপন জিৰোঘাটৰ পৰা আহিছে। আৰু ছাৰৰ মই কথা এটা কওঁ, যিহেতু তেওঁ এই কলাখোৱা অঞ্চলটোত তেওঁ চাকৰি কৰিছিল, শিক্ষকতা বৃত্তি তেওঁ আছিল আৰু এই অঞ্চলটোৰ সম্পৰ্কত তেখেতে খুব সুন্দৰকৈ ইয়াৰ যিটো ঐতিহ্য, এই ঐতিহ্য পৰম্পৰা সম্পৰ্কত তেওঁ এটা গীত লিখি উলিয়াইছে। আমি গাড়ীত আহি থাকোঁতে অলপ অলপ গুণগুণনি শুনিছিলোঁ আৰু এতিয়া সম্পূৰ্ণ শুনিবলৈ বিচাৰিছোঁ ছাৰ, অকণমান গুণগুণাই দিওঁ। মই চেপন দিয়াৰ মোৰ ঘৰ ইতিমধ্যে আমাৰ বন্ধুৱে ক'লেই, এটা মই এতিয়া এই কলাখোৱা অঞ্চলত চাকৰি কৰি 10 বছৰ কৰিলোঁ আৰু আজি বিশ্ব পৰিৱেশ দিশত মই মানে লগতে আহি বৃক্ষৰোপণ কাৰ্যসূচীত জড়িত থাকিম বুলি ভাল লাগিছে আৰু আহিছোঁ। এই কলাখোৱা অঞ্চলৰ যিটো কলাখোৱাৰ ঐতিহ্য অকণমান মানে মই গীতেৰে আজি বিশ্ব পৰিৱেশ দিশত শুনিম বা আনকো অকণমান শুনাম বুলি আশা কৰিছোঁ। একে মই এইটো আৰম্ভ কৰোঁ তেনে, আমাৰ অলপ আগত কৃষ্ণ বৰা ছাৰে কলাখোৱা ৰাইডঙীয়া দলৰ বিষয়ে ঐতিহ্য ক'লে নিশ্চয়, আৰু ময়ো তাকে অকণমান এই কলাখোৱা ঐতিহ্যৰ বিষয়ে কওঁ বুলি। এতিয়া আপুনি গীতেৰে ক'ব? হয় মই গীতেৰে ক'ব, খুব ভাল। আৰু লগতে মই অলপ পৰিচয় কৰি দিছোঁ, এই আমাৰ বাইদেউ আছে, বাইদেউ ক'ৰ পাইছে জানো? মই ইয়াতে কলাখোৱা মজলীয়া বিদ্যালয়ৰ শিক্ষয়ত্ৰী, হয় হয় থাকোঁ, মৰাণৰ পৰা আহিছে, ঠিক আছে, ভাল লাগিছে আপোনালোকক লগ পাই আজি। আচলতে আৰু এইফালে আৰু ছাৰ ছাৰ হয়নে? অঁ আপুনি এইখন বিদ্যালয়ৰ শিক্ষক হয়, ভাল লাগিছে খুব, আপোনালোকৰ পাৰিপাৰ্শ্বিক ইমান মজা লাগিছে, ধুনীয়া কৈ থৈছে, ৰঞ্জিত বৰা, ঠিক আছে। বাইদেউ নামটো কওক, প্ৰণৱিতা দেৱী। আৰু বাইদেউ আমি একেলগে আহিছোঁ, বাইদেউক আকৌ মই আগতে পৰিচয় কৰাই দিছিলোঁ। আচ্ছা এতিয়া আপুনি আৰম্ভ কৰি দিয়ক। হয় হয়, মই এটা গীতেৰে কলাখৰ ঐতিহ্যটো আৰম্ভ কৰোঁ বুলি ভাবিছোঁ। আমাৰ ছাৰসকল আছে বা ভাইটিও আছে, আমাৰ সকলোকে বাৰু সখী হিচাপে লৈ গীতটো আৰম্ভ কৰোঁ। শুনা শুনা সখী শুনা, মৌজা লৰুৱাত কলা খোৱা, চোৱা চোৱা সখী চোৱা, এই ঠাইয়ে বাৰচাই যোৱা। শুনা শুনা সখী শুনা, মৌজা লৰুৱাত কলা খোৱা, ডিব্ৰুৰ পশ্চিমে কলা খোৱা, যদিহে তুমি তালৈ যোৱা, বাৰিষাৰ বানে পখালি যোৱা, তাতে চাবা দেখা পাবা পুৰণিকলীয়া দোলৰাই ডঙীয়া। শুনা শুনা সখী শুনা, মৌজা লৰুৱাত কলা খোৱা, চোৱা চোৱা সখী চোৱা, এই ঠাইয়ে বাৰচাই যোৱা, এই ঠাইয়ে বাৰচাই যোৱা, বিশ্ব পৰিৱেশ দিব পাঁচ জুন আজি, বিশ্ব পৰিৱেশ দিব পাঁচ জুন আজি, বৃক্ষ ৰুই প্ৰকৃতি
প্রকৃতি উজ্জ্বল আম বিখরুই আমি বিশ্ব পরিবেশ দিবস 5 জুন আজি প্রকৃতি ধরিত্রী প্রকৃতি উজ্জ্বল আম বিখরুই আমি বিখরুই আমি বিখরুই আমি বন্য হস্তির জাক আহে দেউহা কুকুহাও ঋতু ভেদে বন্য হস্তির জাক আহে দেউহা কুকুহাও ঋতু ভেদে বন্য হস্তির জাক চাবা দেউহা কুকুহাও তাতেই পাবা মৎস্য শিল্পত আগবঢ়া যদিহে যোৱা দ কলা খোৱা মৎস্য শিল্পত আগবঢ়া যদিহে যোৱা দ কলা খোৱা তালৈ যাবা দেখা পাবা মধু মিলন ঠাই কলা খোৱা শুনা শুনা সখী শুনা মৌজা লৰুৱাত কলা খোৱা চোৱা চোৱা সখী চোৱা এই ঠাইয়ে বাৰচাই যোৱা ডিব্ৰুৰ পশ্চিমে কলা খোৱা যদিহে তুমি তালৈ যোৱা বাৰিষাৰ বানে পখালি যোৱা তাতেই চাবা দেখা পাবা পুৰণিকলীয়া দল ৰাইডঙীয়া তাতেই চাবা দেখা পাবা পুৰণিকলীয়া দল ৰাইডঙীয়া শুনা শুনা সখী শুনা মৌজা লৰুৱাত কলা খোৱা চোৱা চোৱা সখী চোৱা এই ঠাইয়ে বাৰচাই যোৱা এই ঠাইয়ে বাৰচাই যোৱা এই ঠাইয়ে বাৰচাই যোৱা বাৰিষা দিহিঙৰ দুকুল টকা বান দুকুল টকা বান দুকুল টকা বান পিছতে কৃষকৰ বিধে বিধে ধান বিধে বিধে ধান বিধে বিধে ধান শাওনৰ ৰোৱনি আঘোণৰ দাৱনি যাকে যাকে আহে তাত নাই কাৰো আমনি শাওনৰ ৰোৱনি আঘোণৰ দাৱনি যাকে যাকে আহে তাত নাই কাৰো উমনি আমনি তাতেই খাবা গোৱা এখনি ল'বা তাতেই আমনি জিৰণি শুনা শুনা সখী শুনা মৌজা লৰুৱাত কলা খোৱা চোৱা চোৱা সখী চোৱা এই ঠাইয়ে বাৰচাই যোৱা ডিব্ৰুৰ পশ্চিমে কলা খোৱা যদিহে তুমি তালৈ যোৱা বাৰিষাৰ বানে পখালি যোৱা তাতেই চাবা দেখা পাবা পুৰণিকলীয়া দল ৰাইডঙীয়া প্ৰমত্ত সিংহৰ দল ৰাইডঙীয়া পুৰণিকলীয়া দল ৰাইডঙীয়া তাতেই চাবা দেখা পাবা পুৰণিকলীয়া দল ৰাইডঙীয়া সুন্দৰ ছাৰে খুব সুন্দৰকৈ গীতটো পৰিৱেশন কৰিলে আৰু মই অনুৰোধ জনাইছোঁ আজি যিসকলে এতিয়া মোক চাই আছে যিসকল বিহু আছে এতিয়া এই তেখেতৰ এইটো চাই আছে আৰু এইটো যদি খুব সুন্দৰকৈ সংগীত দিয়া হয় হয়নে আৰু খুব সুন্দৰকৈ যদি সংগীত দিয়া হয় নিশ্চয় এটা খুব সুন্দৰ গান হৈ উঠিব আৰু মই ছাৰৰ এই যিটো সৃষ্টিশীল আপুনি যিবিলাক কাম কৰিবলৈ লৈছে নহয় সেইবিলাক কৰক আৰু আমাৰ উঠি অহা প্ৰজন্মৰ কাৰণে কিন্তু বহুত মানে এইবিলাকে ভাল বাৰ্তা প্ৰেৰণ কৰিব ধন্যবাদ ছাৰ আৰু শেষত ময়ো আজি আপোনালোকৰ মাজৰ পৰা বিদায় ল'ব বিচাৰিছোঁ আৰু এই লেজাই কলা খোৱাৰ আজি এই যি ৰাইডঙীয়া দলৰ প্ৰাংগণত যি বৃক্ষৰোপণ কাৰ্যসূচী সমাপন হ'ল আৰু সঁচাকৈ খুব ভাল লাগিল ইয়াত আৰু ইয়াৰ মোৰ তৃতীয়টো ব্লগ আপোনালোকে চাবলৈ নাপাহৰিব অৰ্থাৎ থাৰ্ড এপিছ'ডটো মই আপোনালোকৰ মাজলৈ লৈ আহিম আৰু তাতে আপোনালোকে পাব যে এই ৰাইডঙীয়া দলৰ ঐতিহ্যৰ বিষয়ে আৰু সেই সম্পৰ্কত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম আৰু বৃক্ষৰোপণ কাৰ্যসূচীৰ কিছু তথ্য জনাবলৈ থাকি গ'ল আজিলৈ বিদায় ল'লোঁ ধন্যবাদ Shut up.